লিখিছিলে চন্দ্ৰকুমাৰ আগৰৱালা, প্ৰথম অসমীয়া খেলুৱৈ। তাৰপিছত এখেতে বাংলা ছবিত অভিনয় কৰা প্ৰথম অসমীয়া শিল্পী কোন? বাংলা ছবিত অভিনয় কৰা প্ৰথম অসমীয়া শিল্পী কোন? অপচন বি দৈনিক দৈনিক বাতৰি। দৈনিক বাতৰি হৈছে অসমৰ প্ৰথম দৈনিক বাতৰি কাকতখনৰ নিৰ্মিত প্ৰথম অসমীয়া ছবিখনৰ নাম কি সুধি কিমান আৰু পঢ়িম, এনেও পাছ কৰিবই লাগে দে। খালি ৰচোন যাওঁতে কি পিন্ধি যাওঁ সেইটোকে চাই গৈ যায় ৰ। কালিলৈকে পিন্ধি যাব লাগি কাপোৰা নাই, এযোৰ কাপোৰো আনবা নহ'ল, কাপোৰ হালিয়ে হ'ল হয়। নিহাৰিকাই বা কি পিন্ধি যায়? আজি দিনটো মোৰ ভাল লাগিলিয়া হ'লা। আজি মোৰ প্ৰথম ব্লগ, এইটো প্ৰথম ব্লগটো ভাইৰেল হ'লিয়া হ'লা। যদি ভাইৰেল হয় তেতিয়া মই মন্দিৰৰ এখন শৰাই আগবঢ়ামা। নমস্কাৰ গাইজ, প্ৰথম মোৰ প্ৰথম ব্লগটোত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক ফটগেটা পৰীক্ষানো কেনেকৈ দেই তাকে দেখুৱাব চেষ্টা কৰিম, আৰু কাৰণো কেনেকুৱা হৈছে তাক দেখুৱাব চেষ্টা কৰিম। বলকচোন, ভাইটি তুমি দি পৰীক্ষা দিব আহিছা, কি ভাবি ভেলা পৰীক্ষা দিব আহিছা? দাদা মোৰ দুখৰ কথানো কি কবি, ঘৰত শিক্ষক সভায়ে পইচা নাকে, সেই বুলি ওলাই আহিলো আৰু চাকৰিটো পাম বুলি। যেতিয়া শিক্ষক সভায়ে ধৰ পইচা ওলাব ধৰ। ভাইটি তাৰমানে তোমাৰ মেইন মতলবটো শিখৰহে, শিখৰৰ কাৰণে চাকৰি ল'বা খুজিছা? দাদা শিখৰটো ডাঙৰ কথা নহয়, শিখৰে যদি খাব পইচা নাকে কতনো কিমান ধনীয়া আমি। ভাইটি তাৰমানে তুমি দুখীয়া? দাদাই বুজিয়ে পোৱা নাই নেকি? পাইছোঁ পাইছোঁ বুজি, তুমি দুখীয়া। বাকী পৰীক্ষাৰ কাৰণে কেনেকুৱা পৰিস্থিতি? পৰীক্ষা কিনো আৰু, আগতে নকল কৰিয়ে পাছ কৰিছিলোঁ, এতিয়া আৰু নকল কৰবাও নোৱাৰি, কিবাকে দি থৈ আহিম আৰু। ভাইটি তুমি পৰীক্ষাটো দিবি বাৰু, কেনবাকে যদি পাছ কৰা প্ৰথম দৰমহাটো কি কবি? দাদা বাইক এখনহে ল'ম, কে টি এম খান লোনত হ'লেও ল'ম আৰু। কে টি এম গাড়ীখন তোমাৰ ইমান কিয় পচন্দ? দাদা এইবাৰ বুজিলি বুজ, নুবুজা যদি নাই, কে টি এম মানে চিয়া, চিয়া মানে কে টি এম, আৰু মোৰ এতিয়া পৰীক্ষালৈ দেৰি আছে, মই যাওঁ। হা হয় দৰ্শকসকল, ইয়াত কোনো জনসাধাৰণৰ ভিৰ নাই, সেইকাৰণে মই তাতে মানুহ এটা কান্দি আছে, পিংকি নাই কিনকি নাই, তাক সুধো কি হৈ আছে। চা ভাইটি মই সাংবাদিক, কোৱা যদি কথাগিলা ভালকৈ কবি, মাইন ইয়াৰ লেংগুৱেজ। ঐ দাদা সাংবাদিক ঘূৰি ৰহে ভাই, মোৰ ইফালে কি অৱস্থা হৈছে দাদাই বুজি পোৱা জানো? নাই বুজি নাপাওঁ নহয়, কি হৈছে কৈছোঁ বাৰু। ঐ দাদা এটা পাৰা যদি মোক সহায় কৰি দিছোঁ নাই, এই মানে আজি ফৰ্থ গ্ৰেডৰ পৰীক্ষা নহয়নে, পৰীক্ষাৰ কাৰণে মই অনলাইন কৰিলোঁ নে নাই মই এতিয়া পাহিলোঁৱেই দাদা। কি হ'ব মায়া মোৰ ঘৰত গালি পাচি খেত চিয়াই ফল, কি কৰা যাব এতিয়া? হা ভাইটি কি কোৱা, তোমাৰ নিউজ আজি ভেকি নিউজত লাগি গ'ল। অঁ দাদা কি কৰা কৈছোঁ ভাই, মই কিবাকে পৰীক্ষাটো দিয়া পালে পাছ কৰিলোৱে হয়, মই এইটো জানোৱে, পাহিলোৱে নহয় কি কৰিলোঁ। দে ভাইটি তুমি টেনশ্যন কৰিব নালাগে, মই যি কৰিব লাগে কৰি আছোঁ। দাদা পৰীক্ষা দি আছা নেকি? সেনেহেনে আছিলা, পৰীক্ষা দি আছোঁ। পিছে পৰীক্ষা ভালে আছে নিশ্চয়? মজা প্ৰশ্নগিলা কেনে আছে পিছে? প্ৰশ্ন একেবাৰে ভাতৰ লগত পানী খাওঁ সেইকাৰণে মজা হৈছে। অঁ পিছে কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছেনো? প্ৰশ্নটো অনেক ধৰণেৰে আহিছে, কিন্তু মই এটা প্ৰশ্ন উত্তৰে পূৰা কনফিডেঞ্চত লিখিছোঁ। কিনো প্ৰশ্নটো আহিছে? শংকৰদেৱৰ আইতাকৰ নামটো কি আছিল মই জানো, এই এল পি স্কুলতে পঢ়া মনত আছে মোৰ, খেৰসুটি। পূৰা কনফিডেঞ্চত লিখি আহিছোঁ একদম, অপশ্যন ডি পূৰা কোলা কৰি থৈছোঁ ঘূৰি ঘূৰি একদম। দে দাদা শুভেচ্ছা থাকিলা। দে মই চাকৰি পামে, টেনশ্যন নাই, এতিয়া আৰু মই যাওঁ বুলি আকৌ দুটো টকাৰে পঢ়িব আছে নহয়, যাওঁ।